এটা বিকিলো 20,000 20,000 এটা বিকিলো 15,000 এটা 15,000 টাকা 60,000 টাকাত এই ঘৰটো আপোনালোকে কমপ্লিট কৰি লব পাৰে নমস্কাৰ সকলোকে স্বাগতম জনাইছো আমাৰ চেনেলৰ নতুন এটা ভিডিঅ লৈ আৰু মই আহি আজি উপস্থিত আছো এখন নতুন ফার্মত এফালে আপোনালোকে বেকগ্ৰাউণ্ডত দেখিবলৈ পাইছে হয়তো আৰু এই নতুন ফার্মখনৰ বিষয়ে আজি অকণমান আপোনালোকক দেখুৱাই দিম আৰু যিহেতু নতুনকৈ এটা গাহৰি গঁৰাল বনাই এতিয়ালৈকে উলিয়াই ললে আৰু কিমান ধুনীয়াকৈ গঁৰালটো বনাইছে আপোনালোকে দেখিছে গোটেই ভিডিঅ'টোত আপোনালোকে গম পাব গাহৰি গঁৰালটোৰ কষ্টিংটো কিমান হৈছে ইয়াত কি গাহৰি পুহিব আৰু কেনেকুৱা ধৰণে গঁৰালটো বনোৱাৰ কাম আৰম্ভ কৰিছিলে সকলোখিনি কথা গম পাব আমাৰ মোৰ লগত আছে মোৰ একে লগৰে বুলি ক'ব লাগিব জান লাহন আৰু তেখেতৰ লগতো চিনাকি কৰাই দিম গোটেই গাহৰি গঁৰালটোৰ বিষয়ে তেখেতে সম্পূৰ্ণকৈ ক'ব তেতিয়া বলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তো আমাৰ লগত বৰ্তমান আছে এইফালে জান লাহন আৰু প্ৰথমতে জান লাহনক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ নমস্কাৰ আৰু এখেতৰ ঘৰ গোলাঘাট খুমটাইত আৰু এখেতে নতুনকৈ এই গঁৰালখন নিৰ্মাণ কৰি উলিয়াইছে আৰু এই গঁৰালটো নিৰ্মাণ কৰি মানে এতিয়া বৰ্তমান তোমাৰ কেইটা ৰুম আছে ইয়াতে ইয়াত তিনিটা আছে তিনিটা ৰুম আছে তিনিটা আছে আৰু ৰুমটোৰ বিষয়ে অকণমান তুমিয়ে কৈ দিয়া তোমাৰ ফালৰ পৰা মানে ইয়াত ডিম মাৰি থোৱা আছে এইটো আধা ফুটমান খাই আছে প্লাছ ইয়াত চলিং কৰা আছে হিল্ডি হিল্ডি চলিং কৰা আৰু চাইডৰবিলাক চব গোটেইখিনি ধুনীয়াকৈ বাঁহৰ বাঁহৰ আচ্ছা ইয়াত কিমান তোমাৰ কিমানটা গাহৰি পোহাৰ প্লেন আছে বৰ্তমান বৰ্তমান 10টামান গাহৰি পোহা প্লেন এটা আছে বাৰু ভৱিষ্যতলৈ এইফালে পাৰিলে বঢ়াম বুলি ভাবিছোঁ এতিয়া বৰ্তমান আচ্ছা আৰু এতিয়া আমি খৰচৰ কথালৈ আহোঁ গাহৰি গঁৰালটো বনাওঁতে তোমাৰ কিমানমান কষ্টিং পৰিছিলে এতিয়া টোটেল অল টোটেল 60 পৰিলে 60 পৰিলে কাৰণ তাৰমানে হাতী ধৰি লওক গাহৰিখিনি ধৰিলে নধৰি গাহৰি ধৰা নাই গাহৰি বেছিয়ে হ'ব বেছি হ'ব গাহৰি ধৰিলে তোমাৰ 80+ মানে এই ফাৰ্মখন দেখিছে আপোনালোকে 60,000 ইয়াৰ কষ্টিং পৰিছে ইয়াৰ লগতে কেইটামান এইটো এফালে এটা ঘৰো আছে আৰু এইফালে কাষতে দানা বনোৱা এটা জেগাও আছে বনাই লৈছে আৰু এই গোটেইখিনি ইনক্লুড কৰি লওঁ গোটেই বস্তুখিনি ইনক্লুড কৰি আৰু এইটো হ'ব গুদাম ঘৰ এইটো দেখিছে এইটো যিহেতু নতুন হয় গাহৰিখিনিৰ কাৰণে যিখিনি খাদ্য সামগ্ৰী হ'ব ইয়াতে ৰাখিব তেখেতলোকে আৰু এইফালে দানা হ'ব ইয়াতে ধুনীয়াকৈ দানা চানা বনাব আৰু এইফালৰ পৰা যদি আমি চাবলৈ যাওঁ গাহৰি ফাৰ্মখন এনেকুৱা ধৰণে দেখিব আপোনালোকে আৰু এইবিলাক ইয়াত যথেষ্টখিনি গাহৰি আছে এতিয়া মই আপোনালোকক সেই গাহৰিৰ বিষয়ে আপোনালোকক জনাই দিম ধুনীয়া আৰু বেক চাইডৰ গঁৰালৰ বেক চাইডৰ চিষ্টেমটো হৈছে এনেকুৱা আৰু এইফালে ধুনীয়াকৈ ফুল চুল দি মানে অকণমান বস্তুটো ইউনিক চিষ্টেমত গাহৰি গঁৰালটো বনাইছে এইটো আপোনালোকক ইউনিক চিষ্টেমৰ এটা গাহৰি গঁৰাল আজি দেখুৱাবলৈ আহিছোঁ এইটো কাৰণে গঁৰালৰ কাষত ধুনীয়াকৈ ফুল চুল দি আৰু এইফালেও অকণমান স্পেচ আছে ইয়াতো অকণমান ফুলনি বনাব আৰু পাছত মই সেই গোটেই ভিডিঅ'টো আপোনালোকক আৰু এদিন আহি দেখুৱাই দিম যিহেতু আজি মানে গঁৰালৰ কাম যিহেতু শেষ হোৱা নাই এতিয়ালৈকে শেষ হোৱা নাই আৰু কিমান বাকী আৰু 20% বাকী আছে 80% হ'ল 80% হৈছে আৰু 20% কাম যিহেতু বাকী আছে গতিকে লৈ আপোনালোকক এতিয়া মই যিকণ পাৰোঁ দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ আগতীয়াকৈ আৰু তাৰ পাছত যিকণ যিটো ভিডিঅ' হ'ব আপোনালোকে সেই ভিডিঅ'টোত গোটেই কমপ্লিটকৈ মই দেখুৱাই দিম আৰু তোমাৰ ইয়াত ৰুমৰ চাইজটো কিমানমানকৈ আছে বাৰু বহলটো আছে 6 6 দীঘলটো আছে 8 ডাঙৰ আৰু এটা আছে ডাঙৰ ৰুম সেইটো তোমাৰ 10 আছে তাৰপৰা বহলটো 6 আছে 10 আৰু 6 আছে আৰু বাকীকেইটা এইকেইটা সৰুকেইটা ন সৰুকেইটা ইয়াতে এইটো দানা পাত্ৰটো ইয়াতে ব্যৱস্থা কৰি দিয়া হৈছে দানা দিবৰ কাৰণে আৰু এইটো দানা পাত্ৰ অকণমান চিষ্টেমটো অলপমান বেলেগ আছে এজনী দেখিছে আপোনালোকে এজনী গাভিনী গাহৰি এইটো হেমছাই আছিলে নেকি ক্ৰছ ইয়কছাই ক্ৰছ আছিলে ইয়কছাই ক্ৰছ ব্ৰিড হয় আৰু গাভিনী হৈ আছে আৰু কিমান দিন আছে জগিবলৈ এপ্ৰিলত জগিব ন এপ্ৰিলত আপোনালোকে গাহৰিজনী পোৱালিও দেখা পাব এতিয়া বৰ্তমান এজনী ধুনীয়াকৈ দানা খাবৰ কাৰণে এইটো ৰুম বনাই দি থোৱা হৈছে আৰু পাছফালে আছে এইবিলাক এনেকৈ এইটো পানী যোৱাৰ নলাটো চিষ্টেম কৰি দিয়া হৈছে ন আৰু এইটো হৈছে ডাঙৰ দীঘল গঁৰালটো ইয়াত দুটা খাচী গাহৰি আছে এইকেইটা পোৱালি হয় একমাহ অনা কিমান দিন হৈছে অনা এমাহ হৈছে আৰু পোৱালিকেইটা ফাৰ্মত হয়তো দুমাহ বা দুমাহৰ ভিতৰতো হ'ব পাৰে সিমানটো টাইম হ'ব পাৰে অনা এমাহ হৈছে আৰু যিহেতু দুটা গাহৰি আছে সেইকাৰণে ইয়াত যিটো দানা পাত্ৰ আপোনালোকে দেখিছে এইটো প্ৰায় 4 ফুটমান দীঘল হ'ব ন 4 আৰু 1.5 ফুটমানৰ বহল হ'ব
এইটো যিহেতু দুটা গাহৰি আছে সেইটো কাৰণে এনেকৈ বনোৱা হৈছে আৰু গঁৰালটো কনষ্ট্ৰাকশ্যনৰ কামটো এদায় হোৱা নাই আৰু এখেতে বনাই আছে দেখিছে আপোনালোকে গতিকেলৈ সম্পূৰ্ণকৈ মানে এতিয়া দেখুৱাব পৰা নাই আৰু এইফালে এইফালে আমাৰ এজনী মোৰ ভণ্টীৰ নিচিনাই ভন নিচিনা নহয় দেই ভণ্টীয়ে এজনী ভণ্টীয়ে মানে চিংকুমণি নাহন আৰু জানৰ জানৰ সহধৰ্মিনী আৰু এওঁ পূৰা চাফ চিকুণত লাগি আছে তাৰপিছত এই গাহৰিত লগা নাই তুমি মই লাগো লাগো মই দানা বনোৱাৰ পৰা আদি কৰি চবৰে লাগিবলগীয়া হয় তেওঁ বৰকৈ সময় নাপায় যে প্ৰায় মই লগা হয় এতিয়া বহলাই আনিলে তেওঁ লাগিব লাগিব মই অকলে নোৱাৰো নহয় চম্পা দিব এতিয়া টোটেল কিমান কেইটা গাহৰি আছে বুলি ক'লে চাৰিটা চাৰিটা আছে মাইকী দুজনী আছে এজনী বহাগত জগিব পেঠা দুটা আছে পেঠা নহয় খাচী দুটা আছে খাচী দুটা আছে আৰু পাৰিলে আৰু বহলাম আৰু আনিম আৰু পোৱালি আৰু জগিব ঘৰতে ৰখাই দিম তেনেকৈ বহাম বুলি ভাবিছোঁ আৰু নতুনকৈ খুলিছোঁহে কেনেকুৱা লাগে কামটো কৰি কেনেকুৱা লাগে ভালেই লাগে বাৰু মই পোহা আগতে এটা দুটাকৈ পুহোঁ এতিয়া বহলাই আনিছোঁ আৰু কেইটামান সৰহকৈ পুহিম বুলি ভালে লাগে এইবোৰতে টাইমটো পাছ কৰি থাকোঁ আৰু মই দানা চানা বনাই কৰি থাকোঁ আৰু চাউলটো বনাওঁ চাউল বনাই এনেকৈ দানা কিনি আনো তাত অলপ মিক্স কৰি দিওঁ তেনেকৈ খুৱাওঁ আচ্ছা কমাৰ্চিয়েল দানা মানে কমাৰ্চিয়েল দানাৰ লগত চাউল আৰু তুঁহ চুহ কিবা কিবি তুঁহ তেনেকৈ মই দিয়া নাই বাৰু তাৰমানে তুঁহটো দিলে বনাই থ'লে গোন্ধাই যায় যে গোন্ধাই যায় মানে এবাৰ বনালে কেইবাবাৰলৈ দিয়া হয় নেকি তেনেকৈ মই এতিয়া সৰু হৈ আছে যে এবাৰ বনালে দুদিনলৈ হৈ যায় এবাৰ বনালে দুদিন হয় এবটুৱা বনাই থওঁ চাৰি কেজি পাঁচ কেজি তেনেকৈ দুদিন তিনিদিনলৈ হৈ যায় আৰু সৰু হৈ থকাৰ কাৰণে বৰ্তমান ডাঙৰ হ'লে মানে আকৌ ডাঙৰ পাত্ৰত বনাব লাগিব সেইকাৰণে বনাবৰ কাৰণে ব্যৱস্থা কৰিছোঁ আচ্ছা লাহে লাহে বহাম বুলি ভাবিছোঁ কি পাওঁ চাওঁচোন ঠিক আছে ঠিক আছে এইটো গাহৰি এতিয়া কিনা আছিলে নেকি এতিয়া বেছি দিন হোৱা নাই মানে এইটো আৰু এই গাহৰিজনী আগত জগিছেনে নাই এইবাৰ প্ৰথম আৰু মই আগতে এই ফাৰ্মখনো নহয় এওঁ ভায়েকৰ যিখন ফাৰ্ম আপোনালোকে আগৰ ভিডিঅ'ত দেখিছে মূল লাহনৰ ভিডিঅ'টো আপোনালোকে যদি চোৱা নাই ডেছক্ৰিপশ্যনত লিংকটো আছে চাই ল'ব আৰু আপোনালোকে দেখিছেই তাত গাহৰি দেখুৱাইছিলোঁ তেতিয়াও আছিলে এই গাহৰিকেইজনী তেতিয়া আছিলে আৰু আৰু কেইটামান গাহৰি দেখিছিলোঁ বিকাশ হ'ল সেইকেইটা কিমানমান টকাত বিকাশ হ'ল সেইকেইটা এটা বিকিলো 15,000 আমাৰ ভিউৱাৰসকলৰ দুটামান প্ৰশ্ন আছিলে ভিউৱাৰসকলৰ দুটামান সদায় প্ৰশ্ন কৰে কি 10টা গাহৰি পুহিবৰ কাৰণে কিমান টকা খৰচা হয় এখন ফাৰ্ম বনাবলৈ এতিয়া আমি তুমিতো ক'লা 10টা এইটো তোমাৰ 10টা গাহৰি গোটেই তোমাৰ প্লেনিং আছে আৰু 10টা গাহৰি পুহোঁতে তোমাৰ কিমান টকা 60,000 টকা খৰচা হৈছে 60,000 হৈছে বৰ্তমান এখন ফাৰ্ম বৰ্তমানলৈকে আৰু যিহেতু কাম বাকী আছে আপোনালোকে প্ৰায় ধৰি লওক 80,000 টকা অল টোটেলত একদম কমপ্লিট হৈ যাব মানে তলিখন ফ্ল'ৰ আৰু চাইডটো বাঁহৰ 80,000 টকা হ'লে আপোনালোকে এখন ধুনীয়াকৈ 10টা গাহৰিৰ কাৰণে উপযুক্ত ফাৰ্ম আপোনালোকে বনাই ল'ব পাৰিব যিহেতু সকলোৱে সুধি আছিলে সেই প্ৰশ্নটোৰ উত্তৰটো মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দি দিবলৈ চেষ্টা কৰিলোঁ আৰু লগতে তোমাৰ গাহৰিক তুমি এতিয়া বৰ্তমান কি খুৱাই আছা মই আৰু ব্ৰইলাৰ দানা আৰু কমাৰ্চিয়েল দানা বহুতে কয় যে কমাৰ্চিয়েল দানাটো খুৱাই দিয়াৰ লগে লগে কি হয় কষ্টিংটো বাঢ়ি যায় বাঢ়ি যায় তেতিয়া গাহৰি পালনত তেতিয়া লাভ হৈ গেনে নাই অলপ লোকচান হৈ যায় আগত যিহেতু তুমি গাহৰি বিকিছা সেইটো কাৰণে মই সুধিলোঁ মানে 40% গাহৰিয়ে খাই দিয়ে 60% ৰৈ যায় নে 60% খাই 40% ৰৈ 40%
40% খায় 60% হয় মানে আর মানে খৰচটো হয় আপোনালোকৰ 100 টকা 40 টকা ধৰিলক আৰু 60 টকা নিজলে আহে নিজলে আহে এটো লাভৰ অংক বুলি বলগলে 60 টকা আপোনালোকৰ লাভলে আহে হে বস্তুটো আপোনালোকক মই জনায়ে দিলো জনালে যেহেতু আৰু লগতে বাকি খিনি কা হয় কিটা অনা হ'ব যেতিয়া আৰু এতিয়া লম বুলি ভাবিছ না এ পোৱালি হলে হেমছয়া ৰাখি থৈছো মাছৰ 20 তাৰিখে আৰু দুটা হেমছয়া পোৱালি আনিব মানে এটো ফাৰ্মৰ পৰা দামটো কম পোৱা নেকি 6000 ন আৰু হেমছয়া গাহৰি 6000 টকাকৈ আৰু দুটা ৰাখিছে মতা গাহৰি মতা খাচী মানে মাংসৰ কাৰণে বিশেষকৈ এজনী এপ্ৰিলত জগিব যে সেইকাৰণে বিশেষ পোৱালি নানো অঁ এপ্ৰিলত জগিলে ইয়াৰ পৰাও যথেষ্টখিনি পোৱালি তোমাৰ ফাৰ্মৰ কাৰণে হৈ যাব যিহেতু আৰু টোটেল এপ্ৰিললৈকে আপোনালোকে ভিডিঅ'টো আকৌ চাবলৈ পাব এপ্ৰিলৰ পাছত মই দেখুৱাম টোটেল ফাৰ্মখনত কিমান গাহৰি হ'ল আৰু ফাৰ্মখনৰ অল টোটেল খৰচ কিমান পৰিলে সেই বিষয়ে আমি আকৌ আপোনালোকক ধুনীয়াকৈ জনাই দিম গতিকে এতিয়া আকৌ ফাৰ্মখন অকণমান চাই লওঁ আৰু দেখিছে আপোনালোকে ফাৰ্মখন কিমান ধুনীয়াকৈ বনাই উলিয়াইছে নতুনকৈ আৰু আপোনালোকক মই সেইকাৰণে ক'লোঁ যে আগৰ ভিডিঅ'টো কৈছোঁ মই আৰু বহুতে কোৱা মই কোৱাৰ উপৰিও বহুতে প্ৰশ্ন কৰিয়ে আছে যিহেতু যে ফাৰ্ম এখনত কিমান টকা খৰচা হয় গতিকেলৈ মই বাৰে বাৰে দেখুৱাই দিবলৈ আপোনালোকক চেষ্টা কৰিছোঁ আৰু যিসকল অৱশ্যে নতুন ভিউৱাৰ্ছ আছে নতুন ভিউৱাৰ্ছসকলে নাজানে সেই কথাটো এখন ফাৰ্মত কিমান টকা খৰচা হয় আৰু প্ৰত্যেকটো ভিডিঅ'তে যিহেতু নতুন নতুন ভিউৱাৰ্ছ আহি থাকে আৰু সেই ভিউৱাৰ্ছখিনিৰ কাৰণে মই পুনৰবাৰ কৈ দিলোঁ 10টা গাহৰি পুহিবৰ বাবে 60000 টকাৰ এখন ফাৰ্ম আপোনালোকে এনেদৰে বনাই ল'ব পাৰে ওপৰত টিঙৰ চালি আৰু তলত এনেকৈ বাঁহ দি আৰু তলত একেবাৰে তলতো ফ্ল'ৰ কৰি আৰু লগতে আপোনালোকৰ এইখিনি যিখিনি দানা বনোৱা ঘৰ যদি আগত থাকে তেতিয়া খৰচটো অলপ কমি যাব দানা বনোৱা ঘৰ বা গুদাম ঘৰ যদি আগতে থাকি যায় তেতিয়া খৰচটো কমি যাব অকল যদি আপুনি এই ফাৰ্মখনত ধৰে তেতিয়া আপোনাৰ 60000 কমপ্লিট হৈ যাব 60000 টকাত এই ঘৰটো আপোনালোকে কমপ্লিট কৰি ল'ব পাৰে আৰু আজিৰ ভিডিঅ'টো ইমানে আছিলে আপোনালোকক দেখুৱালোঁ এই জান লাহন আৰু চিংকুপনী লাহনৰ যিখন ফাৰ্ম এইখন আপোনালোকে ধুনীয়াকৈ দেখিবলৈ পালে আৰু বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ জান লাহন আৰু চিংকুপনী লাহনলৈ আৰু তেখেতো যাতে গাহৰি পালনৰ দিশত অকণমান আগবাঢ়ি যায় তাকে কামনা কৰিছোঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি।